Anundoram Borooah Bata Pradan Anusthanat Uposthit Thaka Otike Moromor Chhatra Chhatri Bondhu Bandhobi Sokol Aru Obhibhabok Sokol 2023 Borkhor Anundoram Borooah Bata Pradan Aru PM Shri Orthat Pradhan Mantri Schools for Rising India Asonir Shubharambhoni Upolokkhe Ayojit এই অনুষ্ঠানত আমি সকলো উপস্থিত আছো দৰাচলতে এই মুহূৰ্তত আমি অসমৰ প্ৰতিটো জিলা সদৰতে এই অনুষ্ঠানৰ আয়োজন কৰিছো আৰু প্ৰতিটো জিলা সদৰতে আমাৰ মন্ত্ৰী সভাৰ সদস্যসকল আন বৰেণ্য ব্যক্তিসকল আৰু ছাত্ৰ-ছাত্ৰীসকল আমাৰ মাজত উপস্থিত আছে 2005 চনত সেই সময়ত পৰিকল্পনা আৰু উন্নয়ন বিভাগৰ উদ্যোগত আনন্দৰাম বৰুৱা বটা আমি আৰম্ভ কৰিছিলোঁ সেই সময়ত আমাৰ উদ্দেশ্য আছিল যে মেট্ৰিক পৰীক্ষাত বা উচ্চতৰ মাধ্যমিক পৰীক্ষাত যিসকলে প্ৰথম ডিভিজনত পাছ কৰে তেওঁলোকক আমি একোটাকৈ মানপত্ৰ একোখনি মানপত্ৰ আৰু একোটাকৈ লেপটপ প্ৰদান কৰিম সময়ৰ লগত এই আঁচনি আগবাঢ়ি গ'ল আৰু আজি পৰ্যন্ত এই আঁচনিৰ জৰিয়তে 4,13,400 ছাত্ৰ-ছাত্ৰী উপকৃত হৈছে অসম চৰকাৰৰ অধীনত ধাৰাবাহিকভাৱে আৰু অত্যন্ত দীৰ্ঘদিন ধৰি চলি থকা আঁচনিসমূহৰ ভিতৰত আনন্দৰাম বৰুৱা বটা অন্যতম অন্যথা আন আঁচনিসমূহ কিছু সময় আৰম্ভ হয় আঁচনিৰ পৰিৱৰ্তন হয় সংশোধন হয় আৰু সময়ৰ লগে লগে কিছুমান আঁচনিৰ প্ৰয়োজনীয়তাও নোহোৱা হৈ পৰে কিন্তু আনন্দৰাম বৰুৱা বটা এনেকুৱা এটা অনুষ্ঠান আছিলে যি 2005 চনৰ পৰা আজি পৰ্যন্ত ই নিৰৱিচ্ছিন্নভাৱে চলি আহিছে এই আঁচনিৰ অধীনত প্ৰথমতে লেপটপ দিয়াৰ ব্যৱস্থা আছিলে কিন্তু সময়ৰ লগে লগে ছাত্ৰ-ছাত্ৰীসকলৰ ব্যৱহাৰিক জীৱন আৰু বিভিন্ন ধৰণে তেওঁলোকৰ টেকন'লজিৰ ওপৰত থকা ক্ৰমবৰ্ধমান স্পৃহা আদি সন্মান জনাই এই বটা আমি হাইস্কুল শিক্ষান্ত পৰীক্ষাত 75% বা ততোধিক নম্বৰ পোৱা ছাত্ৰ-ছাত্ৰীসকলক 15,000 টকা আমি বেংক যোগে ডিবিটি কৰাৰ বাবে সিদ্ধান্ত লৈছিলোঁ আজি খন্তেক সময় আগতে আমি ৰাজ্যৰ 27,183 গৰাকী ছাত্ৰ-ছাত্ৰীলৈ ডিবিটি যোগে এই 15,000 টকা প্ৰেৰণ কৰিছোঁ আৰু নিৰ্দিষ্ট কৰি দিয়া ৱেবছাইটত গ'লে আমি আনন্দৰাম বৰুৱা বটা প্ৰদান বা বটা প্ৰাপক হিচাপে আমাৰ যি অভিনন্দন পত্ৰ সেই পত্ৰখনো আমি ডাউনলোড কৰি লোৱাৰ সুবিধা পাম পণ্ডিত প্ৰবৰ আনন্দৰাম বৰুৱাৰ জন্ম হৈছিল 1850 চনৰ 21 মে উত্তৰ গুৱাহাটীৰ ৰজাদুৱাৰত জন্ম লাভ কৰি প্ৰথমগৰাকী অসমীয়া স্নাতক প্ৰথম অসমীয়া বাৰেটল আৰু ভাৰতীয় অসামৰিক সেৱাৰ প্ৰথমগৰাকী অসমীয়া আৰু পঞ্চমগৰাকী ভাৰতীয় হোৱাৰ অনন্য কৃতিত্ব পণ্ডিত প্ৰবৰ আনন্দৰাম বৰুৱাই লাভ কৰিছিল ব্ৰিটিছ শাসনৰ সময়ত জিলা দণ্ডাধীশ হিচাপে বা ডেপুটি কমিশ্যনাৰ হিচাপে নিযুক্তি পাবলৈ সক্ষম হোৱা আনন্দৰাম বৰুৱা আছিল প্ৰথমগৰাকী ভাৰতীয় অৰ্থাৎ যদি ডেপুটি কমিশ্যনাৰ স্বাধীনোত্তৰ সময়ৰ পৰা আজিলৈকে
কোন গৰাকী ভাৰতীয় প্ৰথম হৈছিল বুলি যদি আমি প্ৰশ্ন কৰো আনন্দৰাম বৰুৱা নামটো আমাৰ সন্মুখত গৌৰৱেৰে উজ্জ্বলি উঠিব 1886 চনত আনন্দৰামে বিশ্ববিদ্যালয় পৰীক্ষাত ষষ্ঠ স্থান অধিকাৰ কৰিছিল গণিতত সৰ্বপ্ৰথম স্থান অধিকাৰ কৰি ডাব স্কলাৰশ্বিপ লাভ কৰিছিল 1869 চনত বিশ্ববিদ্যালয়ৰ ভিতৰতে তৃতীয় স্থান অধিকাৰ কৰি তেওঁ বি এ পৰীক্ষাত উত্তীৰ্ণ হৈছিল 1869 চনত তেওঁ অধ্যয়নৰ বাবে বিলাতলৈ গৈছিল 1870 চনত তেওঁ আইএএছ বা তেতিয়াৰ আইচিএছলৈ নিৰ্বাচিত হৈছিল সংস্কৃতত সৰ্বাধিক নম্বৰ লাভ কৰিছিল আৰু গণিতত চতুৰ্থ হিচাপে তেখেতে নম্বৰ পাবলৈ সক্ষম হৈছিল 1872 চনৰ আইচিএছৰ চূড়ান্ত পৰীক্ষাত তেখেতে 38 সংখ্যক আসনৰ পৰা সপ্তম আসনলৈ নিজৰ পজিশ্যন ইম্প্ৰুভ কৰিছিল ভাৰতীয় অসামৰিক সেৱাৰ পদক নিৰ্বাচিত হৈ আনন্দৰামে প্ৰথম অসম তাৰ পিছত অবিভক্ত বংগত বিভিন্ন পদবীত সেৱা আগবঢ়াইছিল সংস্কৃত পণ্ডিত বৰুৱাই উৎকৃষ্টমানৰ গ্ৰন্থ ৰচনা কৰি ভাষা সাহিত্যৰ ভঁৰাল চহকী কৰি থৈ গৈছিল মহাবীৰ শৰীফ সৰস্বতী কণ্ঠাভৰণ নামলিংগা অনুশাসনৰ দৰে কেইখনমান গুৰুত্বপূৰ্ণ আৰু বিৰল সংস্কৃত কালজয়ী গ্ৰন্থ তেওঁ ৰচনা কৰিছিল তেওঁৰ অন্যান্য ৰচনাসমূহৰ ভিতৰত ভগৱতী এণ্ড হিজ প্লেচ ইন সংস্কৃত লিটাৰেচাৰ এনচিয়েণ্ট জিঅ'গ্ৰাফি আদি অন্যতম আপুনি চাই আছে ND24 সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰা